মোক টিপি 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 টু নিউজ 18 অসম নর্থ ইষ্টত আমি জনাইছো এখিনি মুহূর্তত ব্রেকিং নিউজ বিগ ব্রেকিং নিউজ রাজ্যৰ ক্রীড়া জগতৰ বাবে ভাল খবৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম গৰাকী খেলুৱৈ ৰিয়ান পৰাগ যি ভাৰতীয় মূল দলত স্থান লাভ কৰিছে অবহেকত টিম ইণ্ডিয়াত অসম সন্তান ৰিয়ান পৰাগ জিম্বাবুৱেত একেলগে এই মুহূৰ্তত আমি জনাইছো টিম ইণ্ডিয়াত অসম সন্তান ৰিয়ান পৰাগ জিম্বাবুৱে ভ্ৰমণত স্থান লাভ কৰিলে অবহেকত ৰিয়ান পৰাগে সকলো জল্পনা কল্পনাৰ ওৰ পেলাই অবহেকত আহিল এই ভাল খবৰটো অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে অবহেকত এই ভাল খবৰ আহিল জিম্বাবুৱেৰ বিৰুদ্ধে ভাৰতৰ পাঁচখনীয়া টি টুৱেণ্টি শৃংখলাত ভাৰতীয় মূল দলত স্থান লাভ কৰিলে অসম সন্তান ৰিয়ান পৰাগ সমগ্ৰ অসমবাসী এই মুহূৰ্তত গৌৰৱান্বিত হৈছে এই খবৰ লাভ কৰাৰ লগে লগে জাতীয় দলত অসম তথা উত্তৰ পূৰ্বৰ প্ৰথমগৰাকী খেলুৱৈ ৰিয়ান পৰাগ ৰাজ্যৰ ক্ৰিকেট ইতিহাসৰ এক দীৰ্ঘদিনীয়া প্ৰতীক্ষাৰ অন্ত পৰিল ইতিমধ্যে এই খবৰ বু বু বাবাকৈ ওলাই আছিল সকলোৱে আশা প্ৰকাশ কৰি আছিল এই মুহূৰ্তটোলৈকে আৰু অৱশেষত সেই খবৰ আহিল যে জাতীয় দলত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম খেলুৱৈ হিচাপে স্থান লাভ কৰিলে ৰিয়ান পৰাগে আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক মুকুণ্ড মাধৱ নায়কৰ সৈতে সংযুক্ত হৈছোঁ মুকুণ্ড ভাল খবৰ সমগ্ৰ ৰাজ্যবাসী গৌৰৱান্বিত হৈছে এই মুহূৰ্তত এই খবৰ শুনাৰ লগে লগে হয় জানতা কেৱল অসমৰে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে এটা খুব ভাল খবৰ যিহেতু অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী ক্ৰিকেটাৰ হিচাপে জাতীয় দলত স্থান লাভ কৰিছে ৰিয়ান পৰাগে আৰু ৰিয়ান পৰাগৰ আপুনি যদি শেহতীয়াকৈ চাই তেখেতে ঘৰুৱা দল ঘৰুৱা যিখন ক্ৰিকেট বা দেউদৰ ট্ৰফি হওক ৰঞ্জী ট্ৰফি হওক প্ৰতিখনত তেওঁ ভাল খেলি আহিছে আমি ইটোৰ পিছত কিন্তু তেওঁ বাতৰি প্ৰকাশ কৰি আহিছিলোঁ ক্ৰমাগতভাৱে সাতটাকৈ তেওঁ ঘৰুৱা ক্ৰিকেটত চেঞ্চুৰী কৰিছিলে তাৰপিছত আই পি এলৰ প্ৰদৰ্শনৰ কথা নতুনকৈ ক'বলগীয়া নাই তেখেত এইবাৰ অৰেঞ্জ কেপৰ দৌৰত আছিলে তেওঁ বিৰাট কোহলি প্ৰথম অৱস্থাত বিৰাট কোহলিকে অতিক্ৰম কৰি তেওঁ সৰ্বাধিক ৰাণ কৰিছিল আৰু যেতিয়াই মানুহৰ কথা বতৰা চলিছিল যে এই টি টুৱেণ্টি যি বিশ্বকাপ হৈছে এই বিশ্বকাপৰ দলত ৰিয়ান পৰাগ ছিলেক্ট হ'ব নেকি বা ৰিয়ান পৰাগ ভাৰতীয় দললৈ নিৰ্বাচন হ'ব নেকি টি টুৱেণ্টি বিশ্বকাপত কিন্তু টি টুৱেণ্টি বিশ্বকাপ আই পি এল চলি থকাৰ সময়তে ঘোষণা কৰা হৈছিল সেইটো সময়ত জাতীয় দলত ৰিয়ান পৰাগে চিট পোৱা নাছিল কিন্তু ভাল খবৰটো পাবলৈ খুব বেছিদিন ৰ'ব লগা হোৱা নহ'ল আৰু এতিয়া শেহতীয়াকৈ বিশ্বকাপৰ পিছতে ভাৰতীয় দলটোৱে যে টি টুৱেণ্টি শৃংখলাৰ বাবে পাঁচখনীয়া টি টুৱেণ্টি শৃংখলাত ভাগ ল'বলৈ জিম্বাবৱে ভ্ৰমণ কৰিব এই ভ্ৰমণৰ অন্যতম সদস্য হিচাপে ৰিয়ান পৰাগৰ নাম ঘোষণা কৰা হৈছে এই কথা চৰ্চা হৈ আছিল যে টি টুৱেণ্টি এই পাঁচখনীয়া যি শৃংখলা জিম্বাবৱে ভ্ৰমণ এই ভ্ৰমণত ৰিয়ান পৰাগে স্থান পাব নেকি এই সন্দৰ্ভত চিন্তা চৰ্চা চলি আহিছিল আৰু সেই অনুসৰি বা কেইবাজনীও শেহতীয়াকৈ ভাল প্ৰদৰ্শন কৰি অহা আই পি এলে হওক বা ঘৰুৱা ক্ৰিকেটতে ভাল প্ৰদৰ্শন কৰি অহা এজন কেইবাজনো ক্ৰিকেটাৰক ইতিমধ্যে নাগপুৰত থকা হাই প্ৰফাইল চেণ্টাৰলৈ লৈ যোৱা হৈছিল তেওঁলোকক পি ভি এছ লক্ষ্মণৰ তত্বাৱধানত তেওঁলোকক অনুশীলন চলাই থকা হৈছিল আৰু এই তাত অনুশীলন চলাই থকা মাজতে এই ভাল খবৰটো আহিল অসম তথা উত্তৰ পূৰ্বাঞ্চলবাসীলৈ খুব ভাল খবৰটো আহিল যে ৰিয়ান পৰাগে তেওঁ বৰ্তমান এইবাৰ জাতীয় দললৈ ছিলেকশ্যন পাইছে বা নিৰ্বাচিত হৈছে ইয়াৰ পূৰ্বে ৰাজেশ বৰাই হওক গৌতম বৰাই হওক আমি বিভিন্ন ক্ৰিকেটাৰৰ নাম চৰ্চিত হৈছিল যে ভাৰতীয় দলত স্থান পাব নেকি এনেধৰণৰ কথাৰ চৰ্চা হৈছিল কিন্তু শেষ মুহূৰ্তত কোনো এজন অসমৰ ক্ৰিকেটাৰে বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ৰিকেটাৰে ভাৰতীয় দলত স্থান লাভ কৰা নাছিল বা খেলিবলৈ পোৱা নাছিল ভাৰতীয় মেন ইন ব্লু বুলি যাক কোৱা হয় ভাৰতীয় জাতীয় দলৰ জাৰ্চি পিন্ধিবলৈ খেলপথাৰত নামিবলৈ সৌভাগ্য হোৱা নাছিল আৰু ৰিয়ান পৰাগে সেই সৌভাগ্য বৰ্তমান অসমবাসীক বা উত্তৰ পূৰ্বাঞ্চলৰ হৈ প্ৰথমগৰাকী খেলুৱৈ হিচাপে তেওঁ এই সুবিধা লাভ কৰিছে এই সুবিধা লাভ কৰিছে আৰু দ্বিতীয়তে ক'ব লাগিলে ৰিয়ান পৰাগৰ খুব কম বয়সৰ ক্ৰিকেট খেলা আৰম্ভ হৈছিল বা লাইম লাইটত আহিছিল তেওঁ শেহতীয়াকৈ ছবছৰ ধৰি তেওঁ ৰাজস্থান ৰয়েলছৰ লগত খেলি আছে আৰু প্ৰায় সোতৰ বছৰ বয়সতে তেওঁ যিহেতু ক্ৰিকেটত প্ৰফেচনেল ক্ৰিকেটত সোমাই গৈছিল আৰু এতিয়া বৰ্তমান তেওঁ মাত্ৰ তেইছ বছৰ গতিকে এই সময়ত যেতিয়া জাতীয় দলত এণ্ট্ৰি কৰিছে বা জাতীয় দলত তেওঁ প্ৰৱেশ কৰিছে গতিকে অসমৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ বাবে এটা খুব ভাল খবৰ যে এটা ভৱিষ্যত আছে খুব শেহতীয়াকৈ আপুনি যদি চাই ভাল প্ৰদৰ্শন কৰিছে আৰু যি আক্ৰমণাত্মক বেটিং শৈলী সেই বেটিং শৈলীৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে বিশেষকৈ সদ্য সমাপ্ত আই পি এলত ৰিয়ান পৰাগে আৰু তাৰ পিছত এয়া যেন অৱধাৰিত আছিল ভাৰতীয় জাতীয় দলত ৰিয়ান পৰাগৰ নাম অন্তৰ্ভুক্ত হোৱাৰ অৱশেষত সেই খবৰটো আহিল মুকুণ্ড সংযুক্ত হৈ থাকিব এটা খন্তেক বিৰতিৰ সময় হৈছে বিৰতিৰ পিছতে আমি এই সন্দৰ্ভত আৰু অধিক খবৰ জনাম আমাৰ দৰ্শকসকলক এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল তোৰ আনৰ ৰহস্য
কাণ্ডক লৈ দেশ তোলপাৰ লগা সবতে শ্ৰমিকৰ বেহত ঝাৰখণ্ডত আত্মগোপন কৰি থকা বিহাৰৰ ছয় অভিযুক্তৰ ভাষ্যত ফাঁদি হোৱাৰ সম্ভাৱনা আছে নিজ কাণ্ডৰ ৰহস্য। এই ছজনৰ লগতে এতিয়ালৈকে আৰক্ষীৰ জালত পৰিছে ১৯টা অভিযুক্ত, যাৰ মাজতে আছে অন্যতম ৰিং মাষ্টাৰ ৰবিয়ত্ৰী। ২০০৭ চনৰ পৰা পাঁচ বছৰ প্ৰৱেশ পৰীক্ষা দিয়াৰ পাছত মেডিকেলত নাম ভৰ্তি কৰাৰ পিছতো পাঠ্যক্ৰম শেষ কৰিব নোৱাৰিলে ৰবি অত্ৰিয়ে। পাছে চিকিৎসক হ'ব নোৱাৰিলেও চিকিৎসকৰ বাছনি পৰীক্ষাৰ প্ৰশ্নকাকত লীক কৰি কোটিপতি হৈছে ৰবি অত্ৰি। ছলভাৰ গেং নামৰ নেটৱৰ্কৰ জৰিয়তে ডাৰ্ক ৱেবত নিটৰ প্ৰশ্নকাকত লীক কৰাৰ অভিযোগত ২০১২ চনতে দিল্লী আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিও সাৰি গৈছিল ৰবি অত্ৰি। পাছে উত্তৰ প্ৰদেশৰ গ্ৰেটাৰ নয়ডাৰ পৰা পুনৰবাৰ গ্ৰেপ্তাৰৰ পাছত ৰবিক চিৰদিনলৈ ঢাকি লগাবলৈ পণ লৈছে তদন্তকাৰী আৰক্ষীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, ২০১৮ অসম নৰ্থ ইষ্ট। প্ৰশাসন চিবিআইক তদন্তৰ দায়িত্ব অৰ্পণ, দোষীক কঠোৰ শাস্তি বিহাৰ হুংকাৰ, চিকিৎসকৰ প্ৰৱেশ পৰীক্ষা। টিম ইণ্ডিয়াত অসম সন্তান ৰিয়ান পৰাগ আৰু এক যেন অৱধাৰিত খবৰ, সকলোৱে পৰম আকাংক্ষাৰে এই খবৰৰ বাবে বাট চাই আছিল, কাৰণ বিগত আই পি এলত যি উন্নত প্ৰদৰ্শন দাঙি ধৰিলে ৰিয়ান পৰাগে, সমগ্ৰ বিশ্ববাসীৰে চকু খোল খুৱাই দিছিল ৰিয়ান পৰাগৰ সেই আক্ৰমণাত্মক বেটিং শৈলীয়ে। বিশেষকৈ নিৰ্বাচকসকলৰো দৃষ্টি এই মুহূৰ্তত নিবদ্ধ হৈ আছিল ৰিয়ান পৰাগৰ ওপৰত, আৰু জিম্বাবুৱেৰ বিৰুদ্ধে ভাৰতৰ যিটো টীম মূল পোন্ধৰ, সেই মূল পোন্ধৰত ৰিয়ান পৰাগে স্থান লাভ কৰিব বুলি সকলোৱে আশা প্ৰকাশ কৰি আছিল, আৰু অৱশেষত দীৰ্ঘদিনীয়া সেই প্ৰতীক্ষাৰ অন্ত পৰিল, আৰু ইয়াৰ লগে লগে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী খেলুৱৈ হিচাপে অসম সন্তান ৰিয়ান পৰাগে জাতীয় দলত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ল। পূৰ্বৰ আই পি এলৰ খেলসমূহত যথেষ্ট দুৰ্বল প্ৰদৰ্শন আছিল ৰিয়ান পৰাগৰ, আৰু যাৰ বাবে যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল, আৰু সেই সমালোচনাৰ এইবাৰ মুখ বন্ধ কৰি দিবলৈ সক্ষম হৈছিল ৰিয়ান পৰাগে। মুস্তাক আলি টুৰ্ণামেণ্টত, ৰঞ্জী ট্ৰফিত সকলোতে উন্নত প্ৰদৰ্শন আগবঢ়াই আই পি এলত যি দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়ালে ৰিয়ান পৰাগে, আৰু তাৰ পিছত এই ভাল খবৰ আহিল অসমবাসীলৈ, উত্তৰ পূৰ্বাঞ্চলবাসীলৈ। সতীৰ্থ সাংবাদিক হীৰক জ্যোতি মালাকৰৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। হীৰক, ভাল খবৰ, ৰিয়ান পৰাগে জাতীয় দলত স্থান লাভ কৰিলে। এয়া আটাইতকৈ ভাল খবৰ, আৰু যিহেতু অসমত হিচাপে যে অসমৰ ইতিহাসৰ প্ৰথমগৰাকী ক্ৰিকেটাৰ যিয়ে ভাৰতীয় দলত মূল দলত লাভ কৰিবলৈ সক্ষম হৈছে, আৰু ইয়াৰ পূৰ্বে চাব যে মহিলাৰ দলত উমা ছেত্ৰীকে ধৰি জিন্তিমণি কলিতাই ভাৰতীয় মহিলাৰ দলত স্থান লাভ কৰিছিল, যদিও পুৰুষৰ শাখাত কোনো এজন জিম্বাবুৱেৰ যিটো টোৰ আছে, জুলাই মাহৰ হবলগীয়া জিম্বাবুৱে টোৰত যিহেতু ৰিয়ান পৰাগে এই মুহূৰ্তত জানিব পৰা অনুসৰি তেওঁ স্থান নিশ্চিত বা তেওঁ স্থান লাভ কৰিছে বুলি জানিব পৰা গৈছে, কিন্তু এতিয়াও অফিচিয়েলি যিখন বি চি চি আই আচলতে প্ৰেছ ৰিলিজ প্ৰেছ ৰিলিজ এতিয়ালৈকে অহা নাই যদিও, কিন্তু আমি জানিব পৰা অনুসৰি তেওঁ স্থান লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত বা স্থান লাভ কৰিছে। ইয়াৰ উপৰিও যিহেতু ৰিয়ান পৰাগৰ লগতে অভিষেক শৰ্মা যি আই পি এলত দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছিল, তাৰ উপৰিও যিহেতু ভেংকটেশ আয়াৰ তেওঁলোকেও এই যি জাতীয় দলত স্থান লাভ কৰিব, আৰু লগতে সুমন গিলে আচলতে কেইবাজনো যিহেতু টি টুৱেণ্টি বিশ্বকাপ চলি আছে আৰু বিশ্বকাপত পৰিলক্ষিত কেইবাজনো ক্ৰিকেটাৰক বিশ্ৰাম দিয়া হ'ব, আৰু তাৰ পৰিলক্ষিত এই যিটো টোৰ আছে জিম্বাবুৱে টোৰটোত উদীয়মান ক্ৰিকেটাৰ সুমন গিলে নেতৃত্ব প্ৰদান কৰিব, অৰ্থাৎ সুমন গিলৰ নেতৃত্বত ভাৰতীয় ক্ৰিকেট দলৰ হৈ খেলিব ৰিয়ান পৰাগে। আৰু আটাইতকৈ ভাল খবৰ, আৰু আটাইতকৈ ভাল খবৰ বুলি ক'ব লাগিব উত্তৰ পূৰ্বে ভাল খবৰ, ইয়াৰ পূৰ্বে বহুজন আছিলে, চাব যে আমি পূৰ্ব ক্ৰিকেটাৰ জাভেদ জামান আছিলে বা ৰিয়ান পৰাগৰ পিতৃও আছিলে, পৰাগ গাছো আছিলে, তেওঁলোকেও ভাবিছিল যে ইণ্ডিয়া টীমত খেলিছিল, কিন্তু বিভিন্ন কাৰণত তেওঁ ইণ্ডিয়া টীমত স্থান লাভ কৰিবলৈ সক্ষম হোৱা নাছিল, জুনিয়ৰ দল খেলিছিল যদিও। আৰু ইয়াৰ উপৰি চাব যে ৰিয়ান পৰাগে যিহেতু আণ্ডাৰ-19 খেলিছে, ইণ্ডিয়া এ খেলিছে, লগতে আই পি এলত দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াইছিল, আৰু আই পি এলত দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াৰ পিছতেই সকলোৱে মন জয় কৰিবলৈ সক্ষম হৈছিল, আৰু চাব যদি যায় আই পি এলৰ প্ৰায়কেইখন মেচতে তেওঁ কিন্তু সুন্দৰ প্ৰদৰ্শন দাঙি ধৰিছিল, আৰু সকলোৱে তেতিয়া ভাবিছিল যে যিটো আচলতে আই পি এলৰ পিছত টোৰ আছিলে
চেম্পিয়নশ্বিপ আছিলে বিশ্বকাপ ক্রিকেট, সেই বিশ্বকাপ ক্রিকেটত স্থান লাভ কৰিব বুলি ভাবিছিল, কিন্তু সকলোৱে ভাবা মতে সেয়া কিন্তু নহল। কিন্তু পরবর্তী সময়ত যি জিম্বাবুয়ে টুর আছে, সেই জিম্বাবুয়ে টুরত তেওঁ ইতিমধ্যে স্থান লাভ কৰিছে বুলি এক প্রকার জানিব পৰা গৈছে। এয়া আটাইতকৈ গুরুত্বপূর্ণ খবর বা আটাইতকৈ যেহেতু উত্তৰবাবে ভাল খবর, কোনো এজন ক্রিকেটার এতিয়ালৈকে জাতীয় দলত স্থান লাভ কৰা নাছিল। ৰিয়ান পৰাগ হৈছে এজন প্ৰথম ক্রিকেটার যিয়ে আসলে জাতীয় দলত স্থান লাভ কৰিছে। আর ইয়ার পিছত আসলে জিম্বাবুয়ের বিরুদ্ধে কেনে ধরনের খেল হয় আর পরবর্তী সময় যথেষ্ট শৃঙ্খলা আছে, ইয়ার পিছত যথেষ্ট কেবাটাও শৃঙ্খলা আছে, আর শৃঙ্খলাত যদি এই যদি জিম্বাবুয়ে টুর আছে, জিম্বাবুয়ে টুরত বা জিম্বাবুয়ের যে বিরুদ্ধে যে ম্যাচ আছে, ম্যাচ যদি ভাল খেল প্রদর্শন করে তেন্তে হয়তো অনাগত দিনত যুর আসলে সিরিজ আহি আছে তাতেও জাতীয় দলত স্থান লাভ অক্ষুণ্ণ কৰিবলৈ সক্ষম হব। আর ইয়ার পূর্বেই চাব যায় আইপিএলের পূর্বে যে শহীদ মুস্তাক আলী ট্রফিয়ে হোক বা আন আন যুর রঞ্জি ট্রফিয়ে হোক, সেইবোৰ খেলতো যদি দুর্দান্ত প্রদর্শন আগবাড়ছিল। আর শহীদ মুস্তাক আলী ট্রফিত যেহেতু সেমিফাইনেল পরাজিত হয়েছিল যদিও ৰিয়ান পৰাগে সাতটাকৈ অর্ধশতক অর্জন কৰিবলৈ সক্ষম হয়েছিল, আর তাৰ পিছত সকলোৱে মন জয় কৰিছিল। কিন্তু তাৰপিছত যিটো টুর আছিলে আসলে সম্ভবত নিউজিলেন্ডৰ লগত বা সাউথ আফ্রিকার যিটো টুর আছিলে, সেই টুরত কিন্তু ৰিয়ান পৰাগে স্থান লাভ কৰা নাছিল। আর তাৰপিছত টুইটাৰত বিভিন্ন ধরনের কৈছিল যে এতিয়াও খেল বাকি আছে বা এনে ধরনের বিভিন্ন ধরনের মন্তব্য কৰিছিল, কিন্তু শেষত যি লক্ষ্য আছিলে বা আগতেও কয় যে মূল উদ্দেশ্য হয়েছে আইপিএল খেলা বা ইন্ডিয়া এইট খেলা কোনো ধরনের মূল উদ্দেশ্য না, মূল উদ্দেশ্য হয়েছে জাতীয় দলত খেলা ভারতের হয়ে ভারতের হয়ে খেলপথার নামা, এনে ধরনের বিভিন্ন ধরনের মন্তব্য কৰিছিল। আর যি সপোন সেই সপোন বাস্তব রূপায়িত হয়েছে, আর এটা আমি জানিব পৰা নহয় টিম ইন্ডিয়াত স্থান লাভ কৰিবলে সক্ষম হয়েছে ৰিয়ান পৰাগ। এয়া গৌরব উত্তরবর্গে গৌরব, আর তবে জাতীয় দলের হয়ে ব্লু মেন ইন ব্লু যে জার্সি, সেই জার্সি পরিধান করব জিম্বাবুয়ের বিরুদ্ধে যুক্ত সিরিজ আছে। মেন ইন ব্লু জার্সি পরিধান করব সন্তান ৰিয়ান পৰাগে। আর ইয়াতকৈ আর ভাল খবর অসমবাসীর বাবে একো নাই। এই মুহূর্তত সকলে আনন্দিত ৰিয়ান পৰাগর এই খবর শুনি সাফল্য শুনি হীরক আমি এই মুহূর্তে ধন্যবাদ জানাম। পরবর্তী সময় পুনৰ সংযুক্ত হম। আমি ৰিয়ান পৰাগর পিতৃ সুতরাং যোগাযোগ স্থাপন করিম, কিন্তু তার পূর্বে লোক একটা চমু বাণিজ্যিক বিরতি। ভাল খবর আমি জানাই আছো, জাতীয় দলত অসম তথা উত্তর পূবর প্রথমগী সন্তান প্রথমগী খেলুৱৈ ৰিয়ান পৰাগে স্থান লাভ কৰিছে। দীর্ঘদিনীয়া প্রতীক্ষার অন্ত পৰিল আৰু বিশেষকৈ শেহতীয়া আইপিএলত যি উন্নত প্রদর্শন দাঙি ধৰি সমালোচকৰ মুখ বন্ধ কৰি দিলে ৰিয়ান পৰাগে, আৰু তেতিয়াই নির্বাচকসকলৰ দৃষ্টিত আছিল ৰিয়ান পৰাগ। কেৱল ভাৰতৰে নহয় সমগ্র বিশ্ববাসীৰে দৃষ্টি আকর্ষণ কৰিছিল ৰিয়ান পৰাগৰ উন্নত প্রদর্শনে, বিশেষকৈ আক্রমণাত্মক যি বেটিং শৈলী আছিল, তৃতীয় সর্বোচ্চ রান সংগ্রহ কৰিছিল শেহতীয়া আইপিএলত ৰিয়ান পৰাগে। ৰাজস্থান ৰয়েলছৰ হৈ ৰিয়ান পৰাগৰ আছিল সেয়া টার্নিং পইণ্ট, আইপিএলত ৰিয়ান পৰাগৰ টার্নিং পইণ্ট, আৰু সেই টার্নিং পইণ্টৰ লগে এতিয়া জাতীয় দলত নিজৰ স্থান অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হল। আৰু বৰ্তমান চলি আছে টি টুৱেণ্টি বিশ্বকাপ, আৰু সেই টি টুৱেণ্টি বিশ্বকাপত আগশাৰীৰ যিসকল জ্যেষ্ঠ খেলুৱৈ আছে সেই খেলুৱৈসকলে বিশ্ৰাম ল'ব, আৰু সেই বিশ্ৰাম লোৱাৰ বাবে অৱশেষত ৰিয়ান পৰাগৰ নাম এক প্ৰকাৰ চূড়ান্ত হল জাতীয় দলত। আৰু মেন ইন ব্লুৰ এতিয়া পোচাক পৰিধান কৰি ৰিয়ান পৰাগে অসমবাসী তথা উত্তৰ পূৰ্বাঞ্চলবাসীক এই মুহূৰ্তত গৌৰৱান্বিত কৰি তুলিবলৈ সাজু হৈছে। জিম্বাবুয়ে ভ্রমণত স্থান লাভ কৰিছে ৰিয়ান পৰাগে। জিম্বাবুয়ের বিরুদ্ধে পাঁচখনীয়া টি টুয়েন্টিত স্থান লাভ করলে জাতীয় দলত অসম তথা উত্তর পূবর প্রথমগী খেলুৱৈ হিচাপে নিজের নাম সোণালী আখরে লিপিবদ্ধ কৰিবলৈ সক্ষম হল ৰিয়ান পৰাগে। এক অসমৰ ক্রিকেট ইতিহাসৰ বাবে এক অন্যতম খবর এইখিনি মুহূর্তত, সকলো এই মুহূর্তত গৌরবান্বিত হৈছে ৰিয়ান পৰাগৰ এই সফলতাক লৈ। মুস্তাক আলী টুর্নামেন্টত যি উন্নত প্রদর্শন আগবঢ়াইছিল, সাতটাকৈ হাফ সেঞ্চুরিরে চমক সৃষ্টি করেছিল ৰিয়ান পৰাগে। একেদরে রঞ্জিত ট্রফিটো ৰিয়ান পৰাগৰ উন্নত প্রদর্শন, 43টা বলত 87 রানের যে বিস্ফোরক ইনিংস আছিল, আর তার পিছত আইপিএলত রাজস্থান রয়্যালসর হয়ে সকলো সমালোচকৰ চকু খুলি দিবলৈ সক্ষম হল ৰিয়ান পৰাগে। আৰু সেইগৰাকী অসম সন্তান ৰিয়ান পৰাগে এতিয়া জাতীয় দলত স্থান নিশ্চিত কৰিলে। যথেষ্ট প্ৰত্যাহ্বান আছিল, যথেষ্ট কেইবাগৰাকীও ভাল উন্নত প্ৰদৰ্শন কৰা খেলুৱৈ, যথেষ্ট হেঁচা ঠেলা আছিল, আৰু সেই হেঁচা ঠেলাৰ মাজত ৰিয়ান পৰাগৰ নাম বাছনি কৰিলে নিৰ্বাচকে। অজিত আকাৰকাৰৰ নেতৃত্বত নিৰ্বাচন কৰা হয় ৰিয়ান পৰাগক, আৰু যি ৰিয়ান পৰাগে জিম্বাবুয়েৰ বিৰুদ্ধে পাঁচখনীয়া টি টুৱেণ্টি শৃংখলাত এতিয়া ভাৰতীয় দলত খেলিবলৈ সাজু হৈছে।